তেতিয়াহ'লে আমি এই হাইড্ৰজেন বেলুনটো ফুলাবলৈ আমাক এটা লাগিব বটল। এইটো আছে বটলটো, আৰু আমি এই বটলটোত অলপমান পানী ভৰাই ল'ব। আমি পানী অলপ ভৰাই ল'লোঁ, আৰু আমাক লাগিব কাষ্টিক সোডা, যিটো কেমিকেল নাম হৈছে ছ'ডিয়াম হাইড্ৰক্সাইড। এই কেমিকেলটো আমি হাতেৰে কেতিয়াও চুব নালাগে, আৰু হাতে নোচোৱাকৈ আমি এই বটলটো ভৰাই দিব লাগিব। আৰু আমি এই পানীখিনি মিলাই দিব লাগিব, পানীখিনিৰ লগত মিলাই দিব লাগিব। আৰু আমাক লাগিব কেইটামান এলুমিনিয়ামৰ টুকুৰা। আমি এই এলুমিনিয়ামৰ টুকুৰাখিনি বটলটোত ভৰাই দিব লাগিব। তো গাইজ, এতিয়া দেখিলে, এতিয়া আমি হাইড্ৰজেন বেলুনটো ফুলাই ল'লোঁ, আৰু এই বেলুনটো আছে এইটো। এতিয়া এই বেলুনটো দেখিছে না, উৰি গৈছে, মই ধৰা নাই। এইটো চাই লওক, মই চোৱা নাই তলত, ৰছীডাল বান্ধি থোৱা আছে, উৰি আছে। এতিয়া আমি এই বেলুনটোত লাইট এটা ল'ম আৰু জুই লগাই দিম। এতিয়া মই এই বেলুনটো জ্বলাই দিম, আৰু এই বেলুনটো একেবাৰে চফা হৈ যাব। সেইকাৰণে এই বেলুনটোৰ কাৰণে এতিয়া যিহেতু বেলুনটো এতিয়া জ্বলিবলৈ গৈ আছে, উৰিবলৈ গৈ আছে, এই বেলুনটোৰ কাৰণে এটা লাইক কৰি দিব, এইটো কাৰণে এটা লাইক কৰি দিব, আৰু তেতিয়ালৈকে চাই থাকক এইটো হাইড্ৰজেন গেছ আছেনে নাই। তো গাইজ দেখিলে একেটাকে ফুটি গ'ল বেলুনটো। তো এই বেলুনটোৰ কাৰণে এটা লাইক কৰি দিয়ক, আৰু লাইকৰ লগতে ছাবস্ক্ৰাইবো কৰি দিব। আৰু তেতিয়ালৈকে গুড বাই, মই আকৌ নতুন ভিডিঅ' লৈ আহিম।